মই দিলীপ ব্ৰহ্ম, আসামৰ পৰা আহিছোঁ, ওদালগুৰি ডিষ্ট্ৰিক্ট ৰৌতা পোষ্ট অফিচ। মোৰ কোমৰৰ বিষৰ ছয় সাত বছৰৰ পৰা আছে। তাৰপিছত মানে লাহে লাহে বাঢ়ি আহি কোমৰ মানে লেফ্ট ছাইড ভৰিফালে বাঢ়ি গ'ল, বিষটো বাঢ়ি গ'ল, বহুত পেইন হয়, খাব নোৱাৰোঁ, বহি শুই খাব লাগে, মাজত গা ধুব নোৱাৰোঁ, লেট্ৰিন যাব নোৱাৰোঁ। তাৰপিছত মই লগৰে থ্ৰুৱেদি গুগল চাৰ্চ কৰি চালোঁ আগ্ৰা ডক্টৰ দেৱাশীষ শৰ্মাক চালোঁ, তাৰপিছত মানে ইণ্ডোস্কোপি চাৰ্জাৰী বহুত ভাল লাগিছিল দেখা পাই, তাৰপিছত ইয়াত আহিলোঁ, আজি মোৰ অপাৰেশ্যন আছে। আজি এইখিনি কৈ মই আমিলোঁ। মই আসামবাসী যদি মই অসমৰ পৰা আহিছোঁ, দিলীপ ব্ৰহ্ম, দিল্লী আগ্ৰাত স্পাইন চাৰ্জাৰীৰ কাৰণে এপ্ৰইল 5। মোৰ বহুত প্ৰব্লেম আছিলে, খোজকাঢ়িব নোৱাৰে, লেফ্ট ছাইড প্ৰব্লেম আছিলে, লেফ্ট ছাইড ভৰি। এতিয়া মোৰ চাৰ্জাৰী হৈ গ'ল, এসপ্তাহ হৈ গ'ল, এতিয়া মই খোজকাঢ়িব পাৰোঁ বহুত ইজিলি, বিষটো কমি গৈছে। আৰু যিবিলাক ভয় কৰে অপাৰেশ্যন কৰিবলৈ, তেওঁলোকে ভয় কৰিব নালাগে, ইণ্ডোস্কোপি চাৰ্জাৰী।